Yeah. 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 তাতে মলি মুক্তি নাপায় তাই যে আশা পূরণ নহয় এটিকে বেলেগের আপনার আশা পূরণ নাপানি এনেকে কুড়ি থাকে শান্তি নাপায় আমি দাঁত থাকে ক'ৰবাত লেখাই আছে দে চলি সুতা পিছলি কাৰণে নিজৰ আশা পূৰণ নহয় কাৰণে বেলেগৰ আপোনাক আশা পূৰণ নাপানি দে আৰু হিংসা লাগে এটি তক কচ তই চলি গৈছে বানি Thank you.
আজি কে চুলি কাটব লাগছে? আজি শনিবার, চুলি মাখা বেয়া গো। নাটকতে যাব
এই গানটোৱে আপোনাৰ মই প্ৰথম পুৰস্কাৰটো লাভ কৰি দিলে দিয়াৰ কাৰণে মোৰ সঁচাকৈ ভাল লাগিছে আৰু আপোনালোকৰ আশীৰ্বাদ ৰাইজৰ আশীৰ্বাদ এনেকৈ যদি আপোনাৰ মই মাজে সময়ে গান গাই আপোনালোকক মানে শুনাব পাৰিলেহেঁতেন মোৰ ভাল লাগিলেহেঁতেন আৰু মই চেষ্টা কৰি আছোঁ আৰু আপোনালোকৰ সুবিধা পালে আপোনালোকৰ অনুৰোধত বা আপোনালোকৰ আশীৰ্বাদত মই নিশ্চয় গাম মোৰ ছোৱালীজনী আপোনাৰ খুব ভাল লাগে আপোনাৰ সঁচাকৈ মানে ধুনীয়া কণ্ঠ আৰু মানে সঁচাকৈ ক'ব লাগিব আপোনাৰ যে কণ্ঠটো খুব বঢ়িয়া আৰু বল চাওঁ অলপমান এই সিদ্ধাৰ যে গানটো গাইছিলা এই বৰদেউটোৰ হাতত অলপ গানটো আওৰাই দিছোঁ অলপমান শুনাই দিছোঁ অলপমান
মইছো কইছিলে তোমার দাউরি কইবা লেতারাগা নিছছ না হ্যাঁ লেতারা হলে ইনকাম তো ভালো আছে তোমার গরু কইবা পলি দি একটা বছরত তে গাহরি তোমার তিনি মাহতে দিয়ে হ্যাঁ যে তিনি মাহ দিলে তোমার লাভ বেশি আছে হ্যাঁ তে আটটা করি হলেও তোমার তিনটায় ধরলো বেশি না হলেও 24টা পলি পাবা গরু ছাগলি কথা থাকলি তার মানে ঘরখান আমার পরম্পরা তো থাকলি মানে ভালো লাগে ইমানকে খং কৰি থাকা সেইটো আপিচলি ইমান খং কৰিব নাপায় নহয় আপিচলি সদায় শান্ত হ'ব লাগে নম্ৰ হ'ব লাগে আপিচলি
সদায় এনেকে বন্ধ হৈ গৈ বুঝি পাইছে নাই এই জেৰি ভাই ধুনীয়াকৈ বুজি জেৰি ভাই ঠিক কৰচোন তই বনি আগত বুজিছা মাইকৰ ওচৰত বনি থাকিবি মৰমীয়াতে থাকিবি আৰু ইফালে জেৰি ভাই ঠিক তাতে থাকিবি আৰু আসমা পিছত যা তুই কেতাম দিল এই তুমি বিশ্বাস করা নয় আহা কবিতা কেনেকে লিখে
বেশিকৈ ভাল পালে কবিতালি এইখিনি আমার মায়ের থৈ দিছে নতুন বিয়া দিব বলে আৰু এইগুলা বিয়া দিব ইচ্ছে মাই দিব বলে মোক ডিজাইন তো ভাল লাগছে বড় ভাল লাগছে ইয়ে তোর করা পাচলি করা পাই তো ময় তো তোর আমার মায়ের দেবে আপা ভুলি ভাবছিল
¿No cambió? ¿Qué no ganime? ¿Mo hago le ladies school yo cayen? ¿Ayer de acción he tomado ladies school yo casi me mando luego? ¿Mo la hice napan? ¿Escuela todo yo cabo ladies school y viaja bagel yo cabo? ¿Al rastre que te toca un amgari namate? ¿Sobre ladies school yo cabo? ¿No cambió? ¿Tú no cambió? ¿No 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 Ulor question alake. Moklay man chinti to har kono karon nai. Mokal question thori boloi. Ekon bhatri poyojon hobo. Bulbul. Thank you.
এখন মোৰ দেউতা লিখা উঠা হৈছে কিমান ধুনীয়া পিঠি পাইছে মই মানে এখন চাব উঠছে তোমালোকে দেউতাই কবিতা লিখা কাৰণ তুমিও কবিতা লিখা মই কবিতা লিখি ভাল পাওঁ তোমালোকে দেউতাই নদীলৈ লিখিছে কবিতা ভাল ইমান ধুনীয়া কবিতা নদীলৈ কবিতা লিখিছে নদী তাই বোধ হয় নদী হয় নদীয়ে হয় তাই নহ'লেনো কিয় জুখিব শিলৰ চটা ইমান ধুনীয়া কবিতা বোধ হয় খেলুৱৈ বিচনাত তাই হ'ব নতুবা অমলা গীত গাব জোনৰ সৈতে তৰাৰ সৈতে মোক দিবাচোন আজি আমাৰ দেউতাই ইমান ধুনীয়া গান গায় কিন্তু মই গান গাব বিচাৰিম মই গান গাব নোৱাৰোঁ কিয় মোক ভয় লাগিল কিয় ভয় কৰিব লাগে তোমাৰ দেখোন মাতটো ভাল কিন্তু মোৰ মানুহৰ লগত গান গাব নোৱাৰি মানুহ নাই বুলি ভাবি লোৱা অন্তৰৰ পৰা গাবা কাৰ্টুনটো ভাল পা তুমি ইফালে যাওঁ বঢ়িয়া আহি দিয়া বঢ়িয়া কথা চাবি আচ্ছা আহি দিয়া অলপ ইস্মাৰী আৰু কবি হাতখন দাঙি দিবি আৰু কবি লৈছো হা বা ধুনীয়া আচ্ছা হাতখন চাবি হাতখন চাবি হাতখন চাবি বঢ়িয়া আহি দি ইস্মাৰী আহি দি আহি দি আহি দি বঢ়িয়া আছে হৈ আচ্ছা আচ্ছা কিবা
লাগে বলে আমার ফোন নম্বর নম্বর দিই
আপনালোকে যি শাস্তি দিয়ে আপনালোকে যি শাস্তি দিয়ে তাকে আমি মানি লম। এ লগ্ন
বৰ মৰম কৰা দেখা ন বিৰাট স্বাৰ্থপৰ তই কিন্তু বিৰাট স্বাৰ্থপৰ জানি না কৈছা তই নাজানি না কৰবি নেকি এতিয়া কোনো লাভ নাই তোৰ লগত বুজিছে না এতিয়া কোনো লাভ নাই তোৰ লগত পাৰি যাবি আৰু লাভ চব বুলি বিৰাট হাৰাল যাবি তই কুচাল্লা যা তোৰ লগত লাভ নহ'ব যাবি যা তোর মুখে না সাংবো আর যাবি না তোর বহিষ্কারের শাস্তিটো নিদি কারণ ধর এই ঘরখনের কথা আছে ইহতর ভবিষ্যতের কথা আছে ইহঁতক কোনো পথে এই স্কুলত ৰাখিব নোৱাৰি ইহঁত স্কুলৰ পৰা যাবই লাগিব
গরম আছে ভাই কাশিব Ratikan ke sini tuh ya. Atau ya, Bu.
এই শব্দটোৰ তাৎপৰ্যটো মানুহে এটা বেলেগ প্ৰেম হৈ গৈছে। প্ৰেম অতিন্দ্ৰিয় আৰু প্ৰেম দৈহিক। প্ৰেম যে অতিন্দ্ৰিয় হ'ব পাৰে এই চিন্তাত কথা একেবাৰে নাই। এতিয়া কেৱল প্ৰেম শব্দটোৰ অৰ্থ দৈহিক, কেৱল দেহৰ লগতেই সীমাবদ্ধতা আৰু সহাৰণটোৱে আগবঢ়াই। ৰাধাই কৃষ্ণক ভাল পাইছিল, কৃষ্ণই ৰাধাক ৰাধাকৃষ্ণৰ প্ৰেম আছিল, এই প্ৰেমততো বাসনা জড়িত হৈ থকা নাছিল। গতিকে এই পুৰাণ কাহিনীবিলাক আমি আনি পুৰণা কথাবিলাক আনি আমি চলিমাখনক ক'ব লাগে। আমাৰ চলিমাখনক বৰ্তমানৰ যিটো ল'ৰা ছোৱালীবিলাকৰ মানুহ সিহঁতে এইটো ভাবে আমাৰ দেহৰ যিটো সম্পৰ্ক এই দেহৰ সম্পৰ্কটোকে প্ৰেম বুলি কয়। আচলতে এই দৈহিক প্ৰেমটো, এই দৈহিক প্ৰেমটো সমাজৰ স্বীকৃত নহয়। এই দৈহিক যিটো সম্পৰ্ক আচলতে বিয়াৰ আগত এইটো সামাজিক সমাজে স্বীকৃতি নিদিয়ে কেতিয়াও। Yo soy un
ভাবি আছে ইমান চিন্তা করে থাকি লাভ নাই বেশি মানুষের কথা শুনে থাকলে জীবনটা ধ্বংস হয়ে যাবে মনটো যি কয় সেয়ে কবি হে বুলছা রামধেনু উলেছি দেখছা অ কেতিনে লাগছে বহুদিন দেখল তেল চেল নিদিয়া ন আগতেই দিছিলোঁ ইস্ত্ৰি দিয়া নাই ইমান থৌ গাছলিখিনি নষ্ট কৰি পেলাইছে হাত চি গোটেই তেল চেল দিবি দে